কৰিলেহে আমি খাবলৈ পাম এইখন অসম হয় গতিকে ইয়াত অসমীয়াগিৰি চলিব কেৱল হাতে কামে এয়া আমি নহয় কয় আজিৰ যুৱ সমাজে ধুদৰ জাত বুলি সদায় এক চিনাকি থকা অসমীয়াই আজিৰ তাৰিখত কিন্তু কৰ্মোদ্যমে আগবাঢ়িছে ভিন্ন কৰ্মক্ষেত্ৰত কষ্ট কৰিছে নকৈ কিবা এটা কৰাৰ চিন্তা কৰিছে যিবোৰে কৰ্মমুখী কৰি তুলিছে আজিৰ যুৱ প্ৰজন্মক একবিংশ শতিকাৰ যুৱকে গোলামী কৰিব নিবিচাৰে নিজাকৈ সপোন দেখিব বিচাৰে কৰ্মক্ষেত্ৰত যিবোৰে নিজৰ লগতে এখন সমাজক দিব উন্নয়ন অন্যতম উদাহৰণ এয়া মুনলাইট বেচৰকাৰী সংস্থাৰ উদ্যমী যুৱকসকল চাই আছে আপোনালোকে আসাম ফ্লেশ ডিস্কভাৰ ডিভাইন মই ৰিয়া আৰু আজি আপোনালোকলৈ আগবঢ়াইছোঁ অসমীয়াগিৰি এক বিশেষ প্ৰতিবেদন খুবেই ভাল লাগে যেতিয়া অসমীয়াৰ উদ্যমী যুৱকসকলে নতুন নতুন কামবোৰৰ জৰিয়তে সমাজত এক নতুনকৈ নিজা নাম বিচাৰে আজি আমি আপোনালোকক দেখুৱাম মুনলাইট বেচৰকাৰী সংস্থাৰ বহুকেইজনমানক উদ্যমী যুৱক যিকেইজনে এতিয়া নতুন নতুন কৰ্মৰ জৰিয়তে অসমীয়াগিৰি সকলোৰে আগত দাঙি ধৰিছে আমাৰ লগত আছে এয়া সংযুক্ত হৈছে কৌশিক আৰু ভাস্কৰ আমি তেওঁলোকৰ যিখিনি উদ্যমী যুৱক আমি তেওঁলোকক দেখুৱাবলৈ প্ৰয়াস কৰিম পোনপ্ৰথমে আমি এতিয়া কৌশিকৰ পৰা জানিবলৈ চেষ্টা কৰিম তেওঁলোকে বাল্ব বনাইছে LED বাল্ব বনাইছে যিটো সময়ত বহিৰাগত কোম্পানীবিলাক আমাৰ সিস্কাৰ দৰে যিবিলাক বহুত কোম্পানী আছে যিটো এইখন ফিল্ডত যথেষ্ট এটা কম্পিটিশ্যন প্ৰত্যাহ্বানৰ সন্মুখীন হয় সেই সময়ত সেই প্ৰত্যাহ্বানক কিদৰে প্ৰত্যাশা হিচাপে সকলোৰে আগত দাঙি ধৰি মুনলাইট LED বাল্ব সাজি উলিয়াইছে প্ৰথমতে ক'বলৈ গ'লে যে আমাৰ এটা চেষ্টা কাৰণ আমি বিদেশীও হওক বা আমাৰ বাকী যিখিনি বাহিৰৰ পৰা যিখিনি কোম্পানী আহি আছে আমি সেই কোম্পানীখিনি কি হয় আমি এটা বেছি দামত বস্তু কিনি আছোঁ আৰু তেওঁলোকে আমাৰ কি হয় আমি আৰু কি ইম্পৰ্টাৰ চাৰ্জ এটা থাকেতো আৰু সেইটো কাৰণে কি হয় আমাৰ পে'মেণ্টটো বেছি গৈ আছে ৰাইজৰ কিন্তু প্ৰডাক্টটো একেটাই হয় আমি যদি এই বাল্বটো খুলি চাওঁ বা আজি চিস্কাৰ খুলি চাওঁ বা ফিলিপছৰ খুলি চাওঁ গোটেই বস্তুখিনি একেখিনিয়ে ইয়াত যিটো প্ৰডাক্ট আমি লগাইছোঁ তাহাঁতেও একেটাই লগাই আছে এতিয়া কি হয় মানে চাওক এতিয়া আমি থলুৱাভাৱে ষ্টাৰ্ট কৰিছোঁ সেইটো কৰিছোঁ মানে কি ৰাইজৰ সহায় হ'ব কাৰণ বহুতো এনেকুৱা মানুহৰ ঘৰ আছে যাৰ ঘৰত লাইট এতিয়া গৈছেহে কিছুমান লাইট পোৱাই নাই জাষ্ট লগাইছে আৰু তেনেকুৱা কিছুমান মানুহৰ হাজিৰাটো ইমান নহয় ৱেষ্টটো ইমান নহয় বিকজ তাহাঁতি হয়তো ৰাজমিস্ত্ৰী হয় কিছুমান বা কিছুমানে হাজিৰা কৰে জেৰা দিয়ে কিমান হয় ৱেষ্ট খুব বেছি 300 টকা সেই 300 টকাত আমাৰ যদি এটা বহিৰাগত কোম্পানীৰ বাল্ব কিনিবলৈ যাওঁ এটা 9 ৱাটে হওক 150 বা 40 ঠিক আছে আৰু সেই 150 যদি তেওঁলোকে এটা বাল্বেই কিনি পেলাই ডেইলি হাজিৰাটো থাকিব কি আলুগুটি পিঁয়াজটো কিনিবলৈ আছে এনেও দাম মূল্যবৃদ্ধি হৈয়ে আছে আৰু সেইটো কাৰণে ভাবিছোঁ কি যে সেই তেনেকুৱা মানুহখিনি আমি ফ'কাছ কৰিব লাগিব কাৰণ সকলোৱেতো পোহৰত থাকিব বিচাৰে ন আমাৰ মুনলাইটৰ উদ্দেশ্য এইটো যে কোনো মানুহ আন্ধাৰত থাকিব নালাগে সৰু মানুহ থাকিব লাগিব পোহৰত ডাঙৰ মানুহ থাকিব লাগিব সেইকাৰণে ভাবিছোঁ কি যে আমি এটা থলুৱাভাৱে সৃষ্টি কৰোঁ লাইটটো আৰু প্ৰডাকশ্যনো একেটাই হ'ব বাহিৰা কোম্পানীটোৰ যিটো প্ৰচেছত মানে আমি একেটাই বনাম প্ৰডাক্ট তাহাঁতি যিটো দিয়ে সেইটো আমিয়ে দিম খালি আমাৰ নামটো আমাৰ ব্ৰেণ্ড হ'ব বা আমি চেষ্টা কৰিছোঁ যাতে আমাৰ থলুৱাভাৱে উৎপন্ন হওক বাহিৰৰ পৰা আমি কিনি আনি বস্তু অধিক মূল্যত যাতে দিবলগীয়া নহয় সেইটো এটা লক্ষ্য আৰু এটা মূল লক্ষ্য হৈছে কি যে এনেকৈ যদি আমি ঘৰুৱাভাৱে বা থলুৱাভাৱে আমি বস্তুখিনি উৎপন্ন কৰোঁ মই নিজৰ লগতে আৰু 10জন মানুহক আমি সহায় কৰিব পাৰিম কেনেকৈ কাৰণ মই অকলেতো এইটো বাল্ব বনাব নোৱাৰোঁ মোক প্ৰায় 3-4জনকৈ অধিক মানুহ বা কৰ্মচাৰীৰ প্ৰয়োজন হ'ব মই এতিয়া বৰ্তমানৰ কথা কোৱা নাই দেই ভৱিষ্যতে মই প্লেনিঙৰ কথা কৈ আছোঁ কাৰণ যাতে এতিয়া আমি মেচিন এটা বহাইছোঁ কাৰণ মই নিজে বনাই আছোঁ বা মোৰ ভাইটিয়ে বনাই আছে সেইকাৰণে আৰু অনাগত দিনত ভাবিছোঁ কি আৰু 2-3টা এনেকৈ মেচিন বহাই পেলাই মোৰ ওচৰত যিমানখিনি নিবনুৱা আছে আৰু সেইখিনিকো আমি যদি অকণমান সহায় কৰিব পাৰোঁ আৰু সেই যিখিনি দুখীয়া মানুহ আছে সেইখিনিকো যদি আমি পোহৰত ৰাখিব পাৰোঁ কম দামত যদি এটা ভাল বস্তু দি পেলাই তেনেকুৱা এটা কথা আৰু লগতে আপুনি ক'লে প্ৰত্যাহ্বানৰ কথা প্ৰত্যাহ্বান বুলি এইটোৱে হয় যে যদিহে ৰাইজে আগবাঢ়ি যায় আমাৰ বস্তুখিনি ল'বলৈ যে আমি যদি ভাল প্ৰডাক্ট এটা দিব পাৰিছোঁ তেওঁলোকে যদি একচেপ্ট কৰিছে তেতিয়াহ'লে কোনো ধৰণৰ প্ৰশ্নই নুঠে প্ৰত্যাহ্বানটো তেওঁলোকে দিয়াৰ বুলি বা মই দিছোঁ বুলি কাৰণ আমি লাইটখিনি কিয় লৈ আছে কাৰণ তেওঁলোকে এটা কোৱালিটিৰ প্ৰডাক্ট দিছে বাহিৰৰ পৰা আহি হ'লেও আৰু সেই বস্তুখিনি আমাৰ ৰাইজে গ্ৰহণ কৰিছে ময়ো যদি আমি থলুৱাভাৱে যদি আমি এটা কোৱালিটিৰ প্ৰডাক্ট দিব পাৰোঁ ৰাইজেতো নিশ্চয় আঁকোৱালি ল'ব আৰু সেইটোকে ভাবি কি হয় ৰাইজৰ সহায়ৰ হেতু আৰু এনেকৈ আমি এটা লাইটৰ চেষ্টা কৰিছোঁ আৰু অনাগত দিনত এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আমি কাম মুনলাইটৰ দ্বাৰা কৰা হ'ব তেনেকুৱা বুলি ক'ব বিচাৰিম আৰু অসমীয়া যুৱকসমূহে বহিৰাগত কোম্পানীবোৰক প্ৰত্যাহ্বান জনাই যেতিয়া কিবা এটা কৰে সঁচাই ভাল লাগে ব্যৱসায়ী প্ৰফিট লছৰ কথা থাকে এফালে আৰু উদ্যমী যুৱক সমাজৰ সাহস আৰু আত্মবিশ্বাস থাকে আনফালে
মুঠতে এটা গুণগত কাম কৰিবলৈ যি হাবিয়াস থাকে সেয়া সঁচাই শলাগনীয়। অসমীয়া ডেকাহঁতৰ এনে চিন্তা শক্তিৰ উন্মেষে সমাজ এখনক প্ৰগতিৰ দিশত আগবঢ়াই দিব জীৱন আৰু জীৱিকাৰ পথ। মুনলাইট বাল্ববোৰো ঘৰে ঘৰে জ্বলক, এই পোহৰ হ'ব অসমীয়া আৱেগৰ। এনেদৰে ইয়াতে কেঁচা সামগ্ৰীখিনি ইয়াক উদ্যোগজাত সামগ্ৰীলৈ পৰিণত কৰা হয়। ইয়াত মুনলাইটৰ যিখিনি LED বাল্ব ইয়াত এছেম্বল কৰা হয় আৰু সেই কাম কৰিছে আমাৰ ৰক্তিমে। আমি ৰক্তিমক অনুৰোধ জনাম কিদৰে তেওঁলোকে এছেম্বল কৰে আৰু কিদৰে এটা কোৱালিটি প্ৰডাক্ট আমাৰ ৰাইজলৈ এৰি দিয়ে সেই সম্পৰ্কে কিছু কথা জনাবলৈ। ফাৰ্ষ্ট আমি এইটো লৈ ইয়াত পাঞ্চিং কৰিব লাগিব। পাঞ্চিং কৰি আপোনাৰ এই কভাৰ লগাব লাগিব ইয়াত ফিক্স কৰিবলৈ। বাকী আমি চাৰ্কেটটো ল'ম, চাৰ্কেট লৈ আপোনাৰ ইয়াত চল্ডাৰিং কৰিব লাগিব, তেতিয়া সেইটো হয়। আৰু ইয়াত LED এইটো লৈ ইয়াত কৰি ইয়াত প্ৰেছিং কৰিব লাগিব, প্ৰেছিং মেচিনত প্ৰেছিং কৰি এইটো ইয়াত চল্ডাৰিং কৰি ইয়াত লগাই লাষ্ট লগাই দিলে ফিটিং হৈ যাব এটা বাল্ব। খুব বেছি 5 মিনিটৰ এটা বাল্ব হৈ যায়। আমি কেইজনমান অসমীয়া ডেকাই মুনলাইট LEDৰ জৰিয়তে কিদৰে এতিয়া সকলোৰে আগত অসমীয়াগিৰি এটা কৰ্ম উদ্যমী মন লৈ আগবাঢ়িছে সেই সন্দৰ্ভত দেখুৱাইছোঁ। নতুন চিন্তা, নতুন ধাৰা, কিন্তু তেওঁলোকে এটা নতুন সপোন লৈ আহিছে। ন' ডাউট আগতেও বহুতখিনি কাম হৈছে, কিন্তু তেওঁলোকৰ যি এই সপোন সেই সপোন এক নতুন বৃহৎ পৰিসৰলৈ আগবাঢ়িব বুলি তেওঁলোকো আশাবাদী। গতিকে আমিও তেওঁলোকক লৈ আশাবাদী। তাৰ বাবে আপোনালোকৰ সহায় সহযোগিতা যথেষ্ট প্ৰয়োজন হ'ব। অসমীয়া ল'ৰাই এজনে কাম কৰিছে বুলি সকলোৱে কেতিয়াও আচলতে এটা উৎসাহ দিব নালাগে। কোৱালিটিৰ কাম হৈছে মেইনলি। কোৱালিটিটো সদায় মানুহৰ খুব ইম্পৰ্টেণ্ট কথা। আপুনি যেতিয়া কিবা এটা বস্তু কিনিবলৈ যাব তেতিয়া মানদণ্ডটোৰ ওপৰত সদায় গুৰুত্ব দিয়ে, আৰু যিটো এতিয়া মুনলাইটেও গুৰুত্ব দিছে বুলি তোমালোকে যিহেতু কৈছা, এই ক্ষেত্ৰত কি ক'বা? কোৱালিটিৰ ক্ষেত্ৰত কি ক'বা বা মাৰ্কেটখন কেনেকুৱা? আচলতে কি হয়, আমি কোৱালিটিৰ প্ৰডাক্ট দিব পাৰিলেহে মানুহে আগ্ৰহী হ'ব ল'বলৈ। আপোনাক যদি মই এটা বাল্ব দি পঠিয়াওঁ, সেইটো গৈ যদি নজ্বলাগে তেতিয়াতো আপুনি মোৰ ওচৰত কেতিয়াও উভতি নাহে। আৰু সেইকাৰণে আমি কি কৰিব লাগিব, যিহেতু দায়িত্ব লৈছোঁ যে ৰাইজক পোহৰত ৰাখিম, মুনলাইটৰ উদ্দেশ্যই সেইটো কাৰণে ভাবিছোঁ কি কোৱালিটিৰ প্ৰডাক্টটো মানে আমাৰ পৰা যিটো প্ৰডাক্ট যাব সদায় ভাবিম যে কেনেকৈ আমি জোখতকৈ মানে ভাল কোৱালিটি দিবলৈ চেষ্টা কৰিম, আৰু যিমান পাৰোঁ মানে কম মূল্যত ভাল বস্তু, সেইটোৱে আমাৰ উদ্দেশ্য। আৰু বহুত এটা ডাঙৰ প্ৰাইচ ৰাখি মানে এনেকৈ বিজনেছ কৰিম বুলি আচলতে অহা নাই। চেষ্টা কৰিম যাতে কম মূল্যত থাকিও যাতে আমাৰো সুবিধা হয় বা ৰাইজৰো সুবিধা হয়। আৰু কোৱালিটিটো আপুনি কোৱা কথাটো মই নেৰোঁ কেতিয়াও, কোৱালিটিটো সদায় আমি ধৰি ৰাখিবলৈ চেষ্টা কৰিম। নিশ্চয়কৈ আমাৰো খুব আচলতে ভাল লাগে যেনেকুৱা আমাৰ নিজৰ ল'ৰাখিনিয়ে বহিৰাগত কোম্পানীক প্ৰত্যাহ্বান জনাই এনেকুৱা কিছুমান বস্তু সাজি উলিয়ায় আৰু সেয়া আপোনালোকলৈ এৰি দিয়ে। এতিয়া আপোনাৰ সময়, আপুনি যদি খুব আগ্ৰহে আদৰি লয় আমাৰ নিজৰ বস্তুখিনি, তেনেহ'লে আমাৰ যিখিনি আৰ্থিক ব্যৱস্থা যথেষ্টখিনি সুচল হ'ব, লগতে তেওঁলোকেও যথেষ্ট উৎসাহিত হ'ব। কৌশিক, ভাস্কৰ, ৰক্তিমহঁতে এনেই নাথাকে। বহু কাম কৰে যিবোৰ সমাজ সংস্কৃতিৰ হকে। এখন চুটি ছবিৰ পৰা কৰ্মমুখী বাটলৈ অহা ল'ৰাহঁতৰ উদ্যম যথেষ্ট। কৰ্মৰ জৰিয়তে সকলোৰে হৃদয় জিনা মুনলাইটৰ যুৱকহঁতে নতুন নতুন কামবোৰ কৰা হেঁপাহেৰে অগ্ৰসৰ হৈছে। বাৰীৰ মাটিক সদ্ব্যৱহাৰ কৰি গ'ল বহুতো খেতি। সমান্তৰালকৈ মনোনিৱেশ কৰিলে পশুপালনতো। কাম কৰিবলৈ লাজ, ভয়, শংকা নকৰা যুৱকহঁত ইংৰাজী ভাষাৰে শিক্ষিত অসমীয়া তেজৰ। অন্যহাতে সামাজিক ক্ষেত্ৰতো সময়ে সময়ে কৰা বিভিন্ন মনোগ্ৰাহী কামবোৰে মুনলাইটৰ যুৱকসকলৰ দায়বদ্ধতাৰ প্ৰতিচ্ছবিখনকে প্ৰতিফলিত কৰে। দৰ্শকসকলক আমি দেখুৱাবলৈ পালে যথেষ্ট সুখী হওঁ যেতিয়া আমাৰ অসমীয়া ডেকাহঁতে কিছুমান নতুন কাম লৈ, নতুন সপোনৰ লৈ এটা নতুনৰ ফালে অগ্ৰসৰ হয়। আমি মুনলাইটৰ যিখিনি কাম সেয়া আপোনালোকক দেখুৱালোঁ। এতিয়া আমি তেওঁলোকৰ যিখিনি আনুষংগিক কাম, সামাজিকভাৱে দায়বদ্ধ হৈ তেওঁলোকে যিখিনি নতুন কাম কৰি আছে, নিজৰ বাবে নহয় দহৰ বাবে, সমাজৰ বাবে, সেইখিনি বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম ভাস্কৰৰ পৰা। ভাস্কৰ, বহুতো কাম কৰিছা, আমি সেই সম্পৰ্কে জানি আহিছোঁ, আৰু বৰ্তমান কি এনেকুৱা ধৰণৰ পৰিকল্পনা আছে বা কি কৰি গ'লা, কি কৰিবা জনোৱাচোন অলপ। প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ ইয়ালৈ অহাৰ বাবে। আমাৰ জাৰ্ণিটো প্ৰথম ষ্টাৰ্ট হৈছিলে এখন শ্বৰ্ট ফিল্মৰ পৰা, যোনখন নষ্টালজিয়া বুলি কয়। লকডাউনৰ সময়ত আমি বনাইছিলোঁ। মানে আমি ভবা নাছিলোঁ সেই শ্বৰ্ট ফিল্মখনে যে আমাক এনেকুৱা এটা মানে জেগা পোৱাবহি, এটা টাৰ্ণিং পইণ্ট আছিলে আমাৰ। মানে আমি ভবাও নাছিলোঁ যে হয়তো ইমান চলি যাব। মানে আমি বাহনা কলেজতে পঢ়া, মই ইংলিছ ডিপাৰ্টমেণ্টৰ। আমাৰ তাতে চান্দনা মেম বুলি মেম আছে। মানে সেই শ্বৰ্ট ফিল্মখন বনাই আমি মেমক দিছিলোঁ চাবলৈ। আমি ভবা নাছিলোঁ যে মেমে ইমান ভাল পাব। মেমে ভাল পাই পেলাই অনুৰাধা শৰ্মা পূজাৰী বাইদেউকো দিলে। তাৰপিছত তেনেকৈ আপোনাৰ মালায়ালম চিনেমা এজন মানে হিৰইন ভাল পঠিয়ালে।
তাৰপিছৰ পৰা আমি ধুনীয়াকৈ কমেণ্টবোৰ পাই আছোঁ। এদিন আমালৈ এটা প্ৰপ'জেল আহিছে, মেমে কৈছে যে তহঁতক এটা অল ইণ্ডিয়া চিনেমা চেপ্টাৰ বুলি এটা অৰ্গেনাইজেশ্যন আছে, তাৰপৰা আমাক এখন মানে শ্বৰ্ট ফিল্ম, যোনটো তাহাঁতৰ এটা মাল্টি লেংগুৱেজ আছিলে, কিবা এটা ভাষাত বনাইছিলে, সেইখন মানে আমাৰ অসমীয়াখন আমাক বনাবলৈ দিছিলে। মই কামটো কৰিলোঁ, ৰক্তিমো বনাইছিলে, সি মিউজিকখিনি কৰিছিলে। তেনেকৈ আমাৰ জাৰ্ণিটো ষ্টাৰ্ট হ'ল। তাৰপিছত লাহে লাহে বস্তুটো মানে ধৰক আগবাঢ়ি গৈ থাকিলে যে আৰু আমি কি কৰিব পাৰোঁ। তাৰপিছত আমাৰ মনলৈ আহিলে যে আমি খেতি কৰিম বুলি আমি গোটেই মানুহকেইটা লগ হৈ পেলাই কিহৰ খেতি কৰিম বোলে, কলৰ খেতি কৰিম বুলি কোৰ মাৰিলোঁ আমি মাটি এডৰাত। তাৰপিছত পৰা আকৌ চিন্তা কৰিলোঁ যে নাই, কলৰ খেতিত আৰু এটা আমি কিবা এটা কৰিব পাৰোঁ নেকি, বোলে ফাৰ্ম কৰোঁ। তাৰপিছত হাঁহৰ ফাৰ্মলৈ আহিলোঁ। আমি হাঁহৰ ফাৰ্ম নিজে কৰিছোঁ, চব কোনো মিস্ত্ৰী আমি লগোৱা নাই। নিজৰ লগৰ এটা ঘৰত বাঁহ কাটিছোঁ, বাঁহ কাটি আমি নিজে চব বনাইছোঁ। বনাই মেলি হাঁহৰ ফাৰ্ম বনালোঁ। বনাই পেলাই তাত আমি 500-600মান হাঁহ ভৰাই দিলোঁ। বা হাঁহ ভৰাই পেলাই ডাঙৰ হ'ল। তাৰপিছত আমি বস্তুখিনিতো বিকিব লাগিব, তেতিয়া কি কৰিম। তাৰপিছত আমি এটা বাইপাছৰ ওচৰত আমি কাউণ্টাৰ খুলি দিলোঁ মাংসৰ। তাত আমি কোনো মানুহ লগোৱা নাই, আমি নিজে কাটিছোঁ। আমি চব লগ হয়, ইও যায়, মই যাওঁ, আমাৰ এজন আৰু যালে মাধুৰ্য বুলি, সি দুলীয়াজানত গ'ল বিশেষ কাৰণত, ৰক্তিম আহি পোৱাহি নাই, সি আছে। আমি গোটেইকেইটা একেলগে মানে চব কাম, আমি মাংসও কাটিলোঁ, কলৰ খেতিও কৰিলোঁ, শ্বৰ্ট ফিল্মো বনালোঁ। তেনেকৈ আমাৰ গোটেইটো এটা সামাজিক সাংস্কৃতিক অনুষ্ঠান। যিহেতু আমাৰ কিছুমান বেলেগ কামো হৈ থাকে, যেনেকৈ গছপুলি ৰোপণ। তাৰপিছত আমাৰ সময়ে অকেজনেলি আমাৰ কিছুমান কাম হৈ থাকে। কি আমি মাঘৰ বিহু ৰিচেণ্টলি এটা কৰিছোঁ, মানে আমাৰ ঠাণ্ডা পৰিছিলে সেইকেইদিন। ৰাস্তাৰ কাষত যিখিনি মানুহ শুই থাকে তেওঁলোকক আমি কম্বল বিতৰণ কৰিছিলোঁ আমাৰ মানে সামৰ্থ্য অনুযায়ী। তেনেকৈ সৰস্বতী পূজাৰ দিনা আমি এটা কাৰ্যসূচী ৰাখিছিলোঁ, মানে গোটেই আমাৰ যোনখিনি ৰিক্সা চালক সেইসকলক আমি খিচিৰি বিতৰণ কৰিছিলোঁ। তেনেকৈ আগতো আমি কিছুমান অনুষ্ঠান কৰিছোঁ, মন্দিৰ পৰিষ্কাৰকৰণ, তাতে আমি কিছুমান নিজৰ সামৰ্থ্য অনুযায়ী ডাষ্টবিনো আমি প্ৰভাইড কৰিছিলোঁ। তেনেকৈ আমাৰ কিছুমান কাম সামাজিক কাম হৈ থাকে। বাকী যোনখিনি অৱসৰপ্ৰাপ্ত কীৰ্তি শিক্ষক তেওঁলোককো আমি সম্বৰ্ধনা জনাওঁ আমাৰ মুনলাইটৰ তৰফৰ পৰা। তেনেকৈ আমাৰ কাম কাজখিনি চলি থাকে। এতিয়া আমি এটা নতুনকৈ কাম হাতত লৈছোঁ, মুনলাইট LED। এটা আমাৰ মানে কি হয়, আচলতে ৰাজপথত আন্দোলন কৰি লাভ নাই। আন্দোলন কৰিবলৈ হ'লে কৰ্ম সংস্কৃতি আন্দোলন কৰিব লাগিব, সেইটো আমি নিজেই গঢ়ি তুলিব লাগিব। সেইকাৰণে আমি সেইবোৰ চিন্তা কৰি আমি মানে গোটেইকেইটা লগ হ'লে এইবোৰ চিন্তাই কৰি থাকোঁ। আমাৰ বেলেগ এইবোৰ কি হয় কি নহয় এইবোৰ আমাৰ দৰকাৰ নাই। আমাৰ এটাই চিন্তা যে আমি কাম কৰিলেহে আমি খাবলৈ পাম, আমাক কোনেও নিদিয়েহি। আমাৰ বাকী যি হয় দৰকাৰ নাই, কিন্তু আমি কি কৰিব পাৰোঁ, আমিনো দেশখনৰ কাৰণে কি কৰিম, আমি নিজৰ গাঁওখনৰ কাৰণে কি কৰিব পাৰোঁ, সেইটোৱে আমাৰ মটিভ। আৰু সেইকাৰণে আমি কিছুমান এনেকুৱা ধৰণৰ সৰু কাম হাতত লৈছোঁ, যিখিনিয়ে আমি এটা ষ্টেপ বাই ষ্টেপ কৰি আছোঁ, যিটো এটা মানে অনাগত দিনত এটা জোৱাৰ তুলিব বুলি আমি আশাবাদী। এটা আমি ভাল বস্তু যাতে ৰাইজক দিব পাৰোঁ, সেইটো লৈ মুনলাইট LEDয়ে কাম কৰি আছে। আৰু মুনলাইট যোনটো আমাৰ অনুষ্ঠান, সেই অনুষ্ঠানটো অনাগত দিনত কাম কৰি যাব। এয়াই আজি ডেকাৰ উদ্যম। সঁচাকৈ আজি ডেকাই বহুত কিবা কিবি কৰিব বিচাৰে, যিখন সমাজত বহুত ক্ষেত্ৰত বহুত আহি থাকে আপোনাৰ বহুত কথা আমি শুনিবলৈ পাওঁ। সেই সময়ত এনেকুৱা ডেকা কিছুমানৰ উদ্ভাৱনী চিন্তা হওক বা সমাজ পৰিৱৰ্তনমূলক কিছুমান ব্যৱস্থাই সঁচাকৈ মন প্ৰাণবোৰ আমাৰ চুই যায়। আমি আশাবাদী যে দৰ্শকেও বহুত তোমালোকক আশীৰ্বাদ দিব, সহায় সহযোগিতা আগবঢ়াব। যি সপোন, সেই সৰু সপোনটোৰ প্ৰতি ঘৰে ঘৰে পোহৰ বিলোৱাৰ যি সপোন, সেই সপোনে এখন বহল পৃথিৱীলৈ আগবাঢ়ি যাব আৰু সকলোৱে আদৰি ল'ব। কামৰ সৰু বৰ নাই, লক্ষ্য আৰু উদ্দেশ্য সঠিকভাৱে স্থিৰ কৰিলে উদ্যমেৰে কৰা সৰু কামবোৰে অনাগত সময়ত আলোড়ন সৃষ্টি কৰিব বুলি আশা কৰিব পাৰি। কিয় আমি বহিৰাগত বণিকক সুবিধা দিওঁ, যদি অসমখনতেই অসমীয়াই কৰা কামবোৰক আমি অলপ সহায় কৰোঁ, পথাৰ আৰু বজাৰ আমাৰ হাতৰ মুঠিলৈ আনিব পাৰোঁ। মুনলাইটৰ এই যুৱকসকলে অসমৰ অৰ্থনৈতিক ক্ষেত্ৰত যি কাম কৰিছে সেয়া যোগাত্মক প্ৰতিফলিত হৈছে। সামাজিক সাংস্কৃতিক ক্ষেত্ৰত কৰা সৰু কামবোৰে দৃষ্টি আকৰ্ষণ কৰিছে বহু লোকক। ল'ৰাহঁত কেৱল কথাতেই নহয়, কামতো দম আছে, সাহস আছে নতুন বস্তু এটা কৰি চাবলৈ, আত্মবিশ্বাস আছে প্ৰত্যাহ্বানক গ্ৰহণ কৰিবলৈ। প্ৰিয় দৰ্শক, অসমত বহুতো চৰকাৰী বেচৰকাৰী সংস্থা আছে যিবোৰে এতিয়া কৰ্মমুখী বিভিন্ন ধৰণৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ কৰ্মমুখী চিন্তাৰে আগবাঢ়ি গৈছে। আৰু তাৰ ভিতৰে মুনলাইট আমাৰ যোৰহাটৰ ভিতৰত অন্যতম। তেওঁলোকৰ এই জয়যাত্ৰা সুদূৰ প্ৰসাৰী হওক, তাক আমি একান্তৰে কামনা কৰিছোঁ। শেষত কি ক'ব, নৱপ্ৰজন্মৰ এই আদৰ্শ হৈ থিয় দিলেই, গতিকে শেষত তোমালোকৰ মনোভাৱখিনি কি ক'বা? কথা এটাই, আমাৰ যদি আমি যোৰহাটখনতে আজি যদি আমি দেখিবলৈ যাওঁ, গোটেই যোৰহাটখনত এতিয়া মাওৰাই উপদ্ৰৱ চলি আছে। যদি চাবলৈ যায় তাত আপোনাৰ ডাঙৰ দোকান এখন আমাৰ অসমীয়া কেতিয়াও নাপায়। প্ৰতিটো বস্তুৱে যদি আপুনি কাপোৰৰ ক্ষেত্ৰতে চায়,
বা আপুনি যদি বাল্বৰ দোকান এখনেই চায় চবতে অকল মাৰোৱাৰী আমাৰ তাত চলি আছে, অসমীয়া আপুনি ডাঙৰ হেৰি এটা নাপায়। সেইকাৰণে মই এটাই অনুৰোধ জনাম নৱপ্ৰজন্মক, যাতে চাকৰিলৈ আশাবাদ নকৰি নিজে কিবা এটা কৰিবলৈ যত্ন কৰে, সেইটোৱেই মই নৱপ্ৰজন্মক অনুৰোধ জনাম। আৰু আমাৰ যোনটো LED বাল্বটোৰ জৰিয়তে আমি যাতে এটা নতুন মানে কৰ্মোদ্যম গঢ়ি তুলিব পাৰোঁ, এটা আমি ভাল বস্তু কম দামত ৰাইজক যাতে উপহাৰ দিব পাৰোঁ, সেইটো আমাৰ মুনলাইট LED মানে এইটো এটা প্ৰচেষ্টা হ'ব। প্ৰিয় দৰ্শক, অসমত অসমীয়াৰ সহায় প্ৰয়োজন আৰু সেই সহায় কৰিব লাগিব আপুনিয়ে। যদি আপুনি অসমীয়া ডেকা গাভৰুসকলক আগবঢ়াই নিদিয়ে, নতুনকৈ কৰ্মসংস্থাপনৰ বাটটোত আগবঢ়াই নিয়াত যদি আপুনি অকণমান হ'লেও অৰিহণা যোগাব পাৰে, তেতিয়া নিশ্চয় অসমৰ যিটো অৰ্থনৈতিক ব্যৱস্থা, সেই অৰ্থনৈতিক ব্যৱস্থাটো সবল হ'ব, এক নতুন দিশলৈ ধাৱমান কৰিব। সেয়া আমি বিশ্বাসেৰে ক'ব পাৰোঁ। কি ক'বা কৌশিক শেষত? সেইটোৱে বিচাৰিম যে ৰাইজে আশীৰ্বাদ দিয়ক, আৰু ৰাইজে আশীৰ্বাদ দিলেহে আমি আগবাঢ়িব পাৰিম, আৰু তেতিয়াহে আমি যিটো বিচাৰিছোঁ মানে পোহৰ বিলোৱা কামটো সেইটো কৰিব পাৰিম। নিশ্চয় মুনলাইটৰ যিখিনি কৰ্ম, সেই কৰ্মখিনি যথেষ্ট আকৰ্ষণীয়। এই যি বেচৰকাৰী সংস্থাটোৱে, সেই সংস্থাটো এক সুদূৰ প্ৰসাৰী যাত্ৰালৈ আগবাঢ়ক, অনাগত সময়ছোৱাত নতুন কামৰ উদ্ভাৱন হওক, আৰু তাৰ জৰিয়তে সমাজ সংস্কৃতি লগতে অসমীয়া যিখিনি কৰ্মমুখী আদৰ্শ, সেই আদৰ্শৰে সকলো উজ্জীৱিত হওক। কেমেৰা পাৰ্চন জিতুৰ সৈতে যোৰহাটৰ পৰা ৰিয়ালিনী দত্তৰ ৰিপৰ্ট, আছাম ফ্লাছ ডিস্কভাৰ ডিভাইন। আপুনি চাই আছে আছাম ফ্লাছ ডিস্কভাৰ ডিভাইন।